নমস্কাৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আজিৰটো ভিডিঅ'ত এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন কিদৰে আপোনালোকে ঘৰতে অনলাইনযোগে বনাব পাৰিব সবিশেষ ষ্টেপ বাই ষ্টেপ প্ৰক্ৰিয়াটো দেখুৱাই দিম আপোনালোকে ঘৰতে মোবাইল বা লেপটপৰ জৰিয়তেই অনলাইন কৰি আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন বনাই ল'ব পাৰিব এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন সকলো ধৰণৰ চৰকাৰী চাকৰি আবেদনৰ ক্ষেত্ৰত প্ৰয়োজন হয় যদি আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড নাথাকে তেনেহ'লে আপোনালোকে অসম চৰকাৰৰ কোনো ধৰণৰ চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব নোৱাৰিব ধৰি লওক এ ডি আৰ হওক আছাম পুলিচ হওক এ পি এছ চি হওক এনেকুৱা ধৰণৰ চাকৰিসমূহ আবেদন কৰিবৰ বাবে আপোনালোকক এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন লাগিবই আগন্তক আহিবলগীয়া ভেকেঞ্চিসমূহ আবেদন কৰিবৰ বাবে যদি আপোনালোকৰ ওচৰত এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন নাই তথা এইবাৰ যিসকলে মেট্ৰিক পাছ কৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে যদি এক্সেঞ্জ কাৰ্ডখন বনোৱা নাই আৰু তেওঁলোকে যদি চৰকাৰী চাকৰি আবেদন কৰিম বুলি ভাবি আছে তেনেহ'লে অতি সোনকালে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন বনাই লওক কিদৰে বনাব সেইটো চাই লওক প্ৰথমতে চেৱা চেটু ৱেবচাইটটো আপোনালোকে লগ ইন কৰি ল'ব ডেছক্ৰিপশ্যনতে লিংক আছে ছাইডত আপোনালোকে দেখিবলৈ পাব লগ ইন অব্লিক ৰেজিষ্টাৰ তাত ক্লিক কৰি চিটিজেন অপশ্যনটোত ক্লিক কৰিব ঠিক আছে আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত চেৱা চেতু বুলি ক্লিক কৰিব ওপৰত আপোনালোকে লগ ইন অব্লিক ৰেজিষ্টাৰ অপশ্যনটো পাব তাত ক্লিক কৰি দিব চিটিজেন অপশ্যনটো চিলেক্ট কৰি তাত ক্লিক কৰিব যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি ৰাখিছে তেন্তে ইউজাৰ নেম পাছপৰ্ড দিব আৰু যদি একেবাৰে নতুনকৈ আবেদন কৰিছে তেনেহ'লে আপোনালোকে নিউ ইউজাৰ চাইন আপ ফৰ মেৰি পেচান সেই অপশ্যনটোত ক্লিক কৰি আপোনালোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব নিউ ইউজাৰ চাইন আপ ফৰ মেৰি পেচান অপচনটোত আপোনালোকে ক্লিক কৰিব আৰু যিসকলে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন ৰিৰেজিষ্ট্ৰেশ্যন কৰা নাই কিদৰে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব বা ৰি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কিবা অসুবিধা পাইছে নেকি তাৰ ওপৰত ডিটেইলছত ভিডিঅ' বনাই দি ৰখা হৈছে ডেছক্ৰিপশ্যনতে লিংকটো থাকিব আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব পাৰে চাইন আপ কৰিবৰ বাবে প্ৰথমতে আপোনালোকে মোবাইল নাম্বাৰটো ফিল আপ কৰি জেনেৰেট অ' টি পি কৰিব লাগিব তাৰপাছতহে বাকী ডিটেইলছখিনি ফিল আপ কৰিব পাৰিব প্ৰথমতে আপোনাৰ যিটো মোবাইল নাম্বাৰ এটা ভেলিড মোবাইল নাম্বাৰ দিব য'ত নেকি আপোনাৰ অ' টি পি যায় মোবাইল নাম্বাৰটো শুদ্ধকৈ ফিল আপ কৰাৰ পাছত জেনেৰেট অ' টি পি অপচনটোত ক্লিক কৰিব তাৰপাছত আপুনি যিটো মোবাইল নাম্বাৰ ফিল আপ কৰিছে সেই মোবাইল নাম্বাৰত এটা অ' টি পি চেণ্ড কৰা হ'ব অ' টি পিটো আপোনালোকে ইয়াত শুদ্ধকৈ ফিল আপ কৰি পেলাই যিটো ভেৰিফাই অ' টি পি অপশ্যন আছে ভেৰিফাই অ' টি পি অপচনটোত আপোনালোকে ক্লিক কৰি দিব ভেৰিফাই অ' টিভি ক্লিক কৰাৰ লগে লগে আপোনাৰ দেখিছে অ' টি পি ভেৰিফাইড ছাকচেছফুল তাৰপাছত আপোনালোকৰ বাকী ডিটেইলছখিনি ফিল আপ কৰা বক্সকেইটা খোল খাই যাব তাৰপাছত গিভেন নেম আপোনাৰ নামটো ফিল আপ কৰিব তাৰপাছত জেণ্ডাৰ ডেট অফ বাৰ্থ তাৰপিছত পাৰ্চনেল মেছেজত যিকোনো আপোনালোকে টাইপ কৰিব পাৰে আপোনাৰ নিজৰ নামটো হওক ইমেইল আই ডি হওক আপোনাৰ ষ্টেট বা ডিষ্ট্ৰিক্টখনৰ নাম তাত এনেকুৱা কোনো কথা নাই যে কিবা এটা ফিল আপ কৰিব লাগিব লগ ইন কৰোঁতে আপোনালোকৰ পাৰ্চনেল মেছেজটো শ্ব' কৰে আপোনালোকে নিজৰ নামটোৱে পাৰ্চনেল মেছেজত দি দিব পাৰে তাৰপাছত আহিব এটা ইউজাৰ নেম ইউজাৰ নেমত আপোনালোকে নিজৰ মোবাইল নাম্বাৰ ইমেইল আই ডি দিব পাৰে যদি পাছত পাহৰি যায় তেতিয়া অলপ অসুবিধা হয় বা আপোনালোকে নিজৰ নামটোৰ পাছত এড দ্য ৰেট ওৱান টু থ্ৰী বা নামটোৰ পাছত ওৱান টু থ্ৰী তেনেকৈ এটা ইউজাৰ নেম চেট কৰি ল'ব পাৰে তাৰপাছত এটা পাছপৰ্ট দিব লাগিব পাছপৰ্টটো আপোনালোকে ষ্ট্ৰং পাছপৰ্ট এটা দি ল'ব তাৰপাছত পুনৰ কনফাৰ্ম পাছপৰ্ট কৰিব আপোনাৰ নামটোৰ পাছত এড দা ৰেট ওৱান টু থ্ৰী তেনেকৈ এটা চিম্পুল পাছপৰ্ট দি ল'ব তাৰপিছত যিটো কেপচাৰ দিয়া থাকে কেপচাৰটো আপোনালোকে ফিল আপ কৰি যিটো টাৰ্ম এণ্ড কণ্ডিশ্যন আছে সেইটো একচেপ্ট কৰিব লাগিব প্ৰথমতে আপোনালোকে কেপচাৰটোও ফিলাপ কৰি ল'ব তাৰপিছত যিটো দেখিছে আপোনালোকে আই কনচেঞ্চ টাৰ্ম এণ্ড কণ্ডিশ্যন তাত ক্লিক কৰি পেলাই একচেপ্ট অপশ্যনটো ক্লিক কৰিব তাৰপৰা চাইন আপ অপশ্যনটোত ক্লিক কৰি দিব তাৰপিছত দেখিছে চাইন আপ অপশ্যনটো ক্লিক কৰাৰ লগে লগে চামথিং পেনটো ৰং এইদৰে শ্ব' কৰিব পাৰে আপোনালোকে পুনৰ গৈ বেক কৰি দিব চিন্তা কৰিব নালাগে পুনৰ আপোনালোকৰ লগ ইন কৰা পে'জটো খোল খাব আকৌ আপোনালোকে লগ ইন অপশ্যনটোত ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ ডাইৰেক্ট লগ ইন হৈ যাব বা যদি আপোনাৰ পে'জটো বেক হৈ গৈছে তেন্তে পুনৰ চিটিজেন অপশ্যনটোত ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ লগ ইন হৈ যাব বা যদি আপোনালোকৰ কেনেবাকৈ ইউজাৰ নেম পাছৱৰ্ডটো ফিল আপ কৰিবলৈ আহিছে ছাইন আপ কৰাৰ পাছত তেতিয়া আপোনাৰ যিটো ইউজাৰ নেম আৰু পাছৱৰ্ড দিছিলে সেইটো ফিল আপ কৰি লগ ইন কৰি ল'ব দেখিছে মোৰ লগ ইন হৈ গৈছে এতিয়া মোৰ ডেস্কবোৰ্ডটো এইদৰে শ্ব' কৰিব এইটো আপোনালোকে স্কিপ স্কিপ নাও কৰি দিব তাৰপাছত আপোনালোকৰ যিটো ডেক্সবোৰ্ড আছে ডেক্সবোৰ্ডটো ইয়াত এইদৰে শ্ব' কৰিব ইয়াৰ পৰাই আপোনালোকে বিভিন্ন ধৰণৰ চাৰ্ভিছসমূহৰ বাবে আবেদন আবেদন কৰিব পাৰিব পি আৰ চি হওক ইনকম হওক সকলো আবেদন কৰিব পাৰিব আজিৰ ভিতৰত কেৱল মই এক্সেঞ্জ কাৰ্ড নতুনকৈ কিদৰে এপ্লাই কৰিব সেইটোহে দেখুৱাই দিম ইয়াত দেখিছে আপোনালোকৰ ইউ আৰ লুকিং ফৰ পাৰ্টিকুলাৰ ছাৰ্ভিচেছ তাত আপোনালোকে এমপ্লয়ী বুলি চাৰ্চ কৰি দিব এমপ্লয়ী বুলি যেতিয়া আপুনি চাৰ্চ কৰিব তেতিয়া আপোনালোকৰ আহি যাব ইয়াত আপোনালোকৰ আহি যাব দেখিছে আপোনালোকে এমপ্লয় বুলি চাৰ্চ কৰি দিয়াৰ লগে লগে যদি অহা নাই তেনেহ'লে তললৈ অলপ স্ক্ৰল কৰিব তাত আপোনালোকে দেখিবলৈ পাব ইয়াত দেখিছে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ অপশ্যনটো চিলেক্ট কৰি ল'ব যিহেতু আপোনালোকে নতুনকৈ আবেদন কৰিব সেইবাবে আপোনালোকে সেইটো অপশ্যন চিলেক্ট কৰিব লাগিব যদি আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰে তেনেহ'লে প্ৰথম অপশ্যনটো চিলেক্ট কৰি ল'ব ৰি ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ যদি একেবাৰে ফ্ৰেছ নতুনকৈ আবেদন কৰিছে এমপ্লয়মেণ্ট এক্সেঞ্জ তেন্তে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এম্প্লয়মেণ্ট এক্সেঞ্জ অপশ্যনটো চিলেক্ট কৰি ল'ব যিসকলে এতিয়ালৈকে এম্প্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন বনোৱা নাই যিমান পাৰে সোনকালে আপোনালোকে আবেদনটো কৰি ল'ব চিলেক্ট কৰাৰ পাছত ছাৰ্চ অপশ্যনটো ক্লিক কৰি দিব তাৰপাছত আপোনালোকে এইখিনি যদি পপা উণ্ডো আহে ক্ল'জ কৰি দিব তাৰপাছত ছাৰ্ভিছ আপোনালোকৰ দুটা শ্ব' কৰিব ইয়াত দেখিছে আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন অফ এম্প্লয়মেণ্ট চিকাৰ ইন এমপ্লয়মেণ্ট এক্সেঞ্জ তাৰপৰা ৰেজিষ্ট্ৰেশ্যন অফ এপ্লইমেণ্ট চিকাৰ ইন এম্প্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰ ইন এম্প্লয়মেণ্ট এক্সেঞ্জটো ক্লিক কৰি আপোনালোকে নেক্সট কৰিব তাৰপাছত আকৌ যদি এনেকুৱা ধৰণৰ ন'টিছ আহে সেইখন ন'টিছ কৈছে যে আপোনালোকৰ এক্সেঞ্জৰ ৰিজিষ্ট্ৰেশ্যনৰ ডেটটো বঢ়াই দিয়া হৈছে একত্ৰিছ ডিচেম্বৰ কৰা হৈছে তাৰপাছত আপোনালোকৰ দেখিছে ইয়াত আপোনালোকৰ কিছুমান কি কি কৰিব পাৰিব কি কি ডকুমেণ্ট লাগিব ৰিকুইড তাৰপাছত আপোনালোকৰ গাইডলাইনছখিনি গোটেইখিনি দিয়া হৈছে তাৰপাছত আপোনালোকে এপ্লাই উইথ আধাৰ এপ্লাই উইথ আধাৰ অপশ্যনটোত ক্লিক কৰিব বহুতে কি কৰে এপ্লাই উইডাউট আধাৰ কৰি দিয়ে তাৰপাছত কয় যে এক্সেঞ্জ কাৰ্ডখন অহা নাই কেৱল ৰিচিভহে জেনেৰেট হৈছে আপোনালোকে এপ্লাই উইথ আধাৰ কৰিব লাগিব ঠিক আছে এপ্লাই উইথ আধাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আধাৰ হোল্ডাৰৰ ডিটেইলছখিনি ফিল আপ কৰিবলৈ আহিব ইয়াত আপোনালোকৰ নিজৰ আধাৰ কাৰ্ডৰ নাম্বাৰ আৰু আপোনাৰ আধাৰ কাৰ্ডৰ নামটো যিদৰে আছে সেইদৰে ফিল আপ কৰিব যদি আধাৰ কাৰ্ডৰ নামটো ভুল হৈ আছে তেনেহ'লে নামটো প্ৰথমতে কাৰেকশ্যন কৰিব তাৰপাছতহে আবেদন কৰিব তাৰপাছত ফুল নেম ইন এজ দেখিছে আপোনালোকে এজ ইন আধাৰ আপোনালোকৰ দিয়া হৈছে ইয়াত আধাৰ কাৰ্ডত আপোনাৰ নামটো যিদৰে আছে সেইদৰে ফিল আপ কৰিব তাৰপাছত আপোনালোকে ভেৰিফাই আধাৰ ভেৰিফাই আধাৰ অপশ্যনটো আপোনালোকে দেখিছে ভেৰিফাই আধাৰ অপশ্যনটোত ক্লিক কৰিব তেতিয়া আপোনালোকৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নাম্বাৰ লিংক হৈ আছে সেই মোবাইল নাম্বাৰ এটা অ' টি পি চেণ্ড কৰা হ'ব এইটো কথা মনত ৰাখিব যে আধাৰ কাৰ্ডৰ লিং লগত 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 লগ লিংক হৈ থকা মোবাইলটোতহে অ' টি পি যাব যদি আপোনালোকৰ সেই মোবাইলটো ৰিচাৰ্জ নাপায় মোবাইল নাম্বাৰটো হেৰাইছে তেনেহ'লে আপোনালোকে আধাৰত গৈ আধাৰত মোবাইল নাম্বাৰটো আপডেট কৰিব লাগিব তাৰপিছতহে আপোনালোকে এম্প্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ড আবেদন কৰিব পাৰিব ভেৰিফাই আধাৰ কৰাৰ লগে লগে এই আধাৰ কাৰ্ডৰ লগত লিংক থকা মোবাইল নম্বৰত এটা অ' টি পি যাব অ' টি পিটো আপোনালোকে ইয়াত শুদ্ধকৈ ফিল আপ কৰি ভেৰিফাই কৰিব লাগিব অ' টি পিটো শুদ্ধকৈ ফিল আপ কৰাৰ পাছত ভেৰিফাই কৰি দিব তাৰপিছত আপোনালোকৰ আহি যাব আধাৰ ভেৰিফিকেশ্যন ছাকচেছফুল তাৰপাছত আহিব আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন দেখিছে এপ্লিকেশ্যন ফৰ ৰেজিষ্ট্ৰেশ্যন অফ এমপ্লয়মেণ্ট চিকাৰি ইন এমপ্লয়মেণ্ট এক্সেঞ্জ আপোনালোকৰ সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন ইয়াত শ্ব' কৰিব আপোনালোকে এইখন সম্পূৰ্ণ ফিল আপ কৰিব লাগিব যিসমূহত ৰিট ষ্টাৰ দিয়া আছে সেইসমূহ ফিল আপ কৰাটো আপোনালোকৰ বাবে বাধ্যতামূলক ঠিক আছে প্ৰথমতে আপোনালোকে কি কৰিব আপোনাৰ নাম মোবাইল নাম্বাৰ এইখিনি শ্ব' কৰিব জেণ্ডাৰটো চিলেক্ট কৰিব তাৰপাছত ইমেইল আইডিটো ফিল আপ কৰিব লাগিব ইমেইল আইডি শুদ্ধকৈ ইমেইল আইডিটো দিব আৰু নিজৰ ইমেইল আইডি দিব যিহেতু ইমেইলতো এটা অ' টি পি চেণ্ড কৰা হ'ব সেইবাবে আপোনালোকে ইমেইলটো ভুল নকৰিব ভালদৰে চাই চিতি ইমেইলটো ফিল আপ কৰিব ইমেইল আইডিটো ফিল আপ কৰি হোৱাৰ পাছত আপোনাৰ ফাডাৰ নেইম মাডাৰ নেইম তাৰপিছত ডেট অফ বাৰ্থ কাষ্ট এইখিনি আপোনালোকে চিলেক্ট কৰি ল'ব সেইখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰি ল'ব যিসমূহত ষ্টাৰমাৰ্ক দিয়া আছে সেইসমূহে ফিল আপ কৰিব লাগিব ঠিক আছে তাৰপাছত ফাদাৰ নেম মাডাৰ নেম ডেট অফ বাৰ্থটো আপোনালোকে কেলেণ্ডাৰৰ পৰা চিলেক্ট কৰি ল'ব তাৰপাছত আহিব আপোনাৰ কাষ্টটো কাষ্টটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব যদি জেনেৰেল হয় জেনেৰেল চিলেক্ট কৰি ল'ব যদি আপোনালোকৰ ই ডব্লিউ এছ আছে ইকনমিকেলি উইকাৰ চিক্সন অপচনটো ই এছ আহিব দেখিছে ইয়ছ কৰি দিব যদি ই ডব্লিউ এছখন আছে যদি নাই আপোনালোকে ন ৰাখিব যদি অ' বি চি এছ চি হয় তেনেহ'লে আপোনালোকে নিজৰ মতে চিলেক্ট কৰি ল'ব আপোনাৰ কাষ্ট যিটো হয় যদি ই ডব্লিউ এছ আছে ইয়ছ কৰিব যদি নাই আপোনালোকে ন ৰাখিব তাৰপাছত আপোনালোকৰ বাকী আপোনালোকৰ ৰিলিজন মেৰিটেল ষ্টেটাছ এইখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰি ল'ব মেৰিটেল ষ্টেটাছটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব তাৰপাছত আহিব আপোনালোকৰ আইডেণ্টিফিকেশ্যন মাৰ্ক যদি কিবা আছে ফিল আপ কৰি দিব যদি নাই ন' কৰি দিব ঠিক আছে কাৰেণ্ট এম্প্লমেণ্ট ষ্টেটাছটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব ইয়াত আপোনালোকৰ গোটেইখিনি দিয়া হৈছে যদি গভমেণ্ট এমপ্লয় হয় গভমেণ্ট এমপ্লয়িত যদি প্ৰাইভেট এমপ্লয়ী হয় প্ৰাইভেট এমপ্লয়ী তাৰপাছত আপোনালোকৰ ইণ্টাৰ্ণশ্বিপ যদি কৰি আছে ইণ্টাৰ্ণশ্বিপ চিলেক্ট কৰিব পাৰে যদি আন এমপ্লয়ী হয় আন এমপ্লয়ীটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ঠিক আছে তাৰপাছত হাইটটো কিমান আপোনালোকক সেইটো হাইটটো দিব লাগিব আৰু ৱেইটটো দিব লাগিব ঠিক আছে আই চাইড চেষ্ট এইখিনি ফিল আপ নকৰিলেও হ'ব কেৱল হাই আৰু ৱে'টটো ফিল আপ কৰাটো আপোনালোকৰ বাবে বাধ্যতামূলক ঠিক আছে হাইটটো আপোনালোকে দি দিব যদি নাজানে কিবা আন্তাজি অলপ অনুমানিক কিবা এটা দি দিব তাৰপাছত ৱেইটটো দি দিব তাৰপাছত আপোনালোকৰ যিটো পি ডব্লিউ কেণ্ডিডেট যদি হয় য়েছ কৰিব যদি নহয় আপোনালোকে ন ৰাখিব ঠিক আছে এইখিনি ফিল আপ কৰি হৈ যোৱাৰ পাছত আপোনালোকে ছেভ হেণ্ড নেক্সট কৰি দিব ভালদৰে চাই ল'ব সকলো ঠিকে আছে নাই তাৰপাছত ছেভ হেণ্ড নেক্সট কৰি দিব চেভ হেণ্ড নেক্সট কৰাৰ পাছত আপোনালোকৰ এড্ৰেছটো ফিলাপ কৰিবলৈ আহিব এড্ৰেছটো ফিল আপ কৰাৰ আগত আপোনালোকে ইমেইল আইডিটো ভেৰিফাই কৰিব লাগিব ইয়াত দেখিছে ইয়ৰ ইমেইল আইডি হেজ নট ভেৰিফাইড আপোনালোকে এইটো ভেৰিফাই কৰিব লাগিব ক্লিক হেয়াৰ অপশ্যনটোত যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া আপোনালোকৰ ইমেইলত এটা অ' টি পি চেণ্ড কৰা হ'ব ইমেইলটো আপোনালোকে চেক কৰিব তাত যিটো অ' টি পি গৈছে অ' টি পিটো আপোনালোকে ইয়াত শুদ্ধকৈ ফিল আপ কৰি দিব কেতিয়াবা ক্লিক সেয়েৰ অপশ্যনটোত ক্লিক কৰা আগতেই আপোনালোকৰ মোবাইলত অ' টি পিটো গুচি যায় তেতিয়া আপোনালোকে ইমেইলত যিটো অ' টি পি গৈছে অ টি পিটো ইয়াত শুদ্ধকৈ ফিল আপ কৰি পেলাই ভেৰিফাই অ' টি পি অপশ্যনটোত ক্লিক কৰি দিব অ' টি পিটো ভেৰিফাই কৰাৰ পাছত দেখিছে অ' টি পি ভেৰিফাইড সেইদৰে শ্ব' কৰিব তাৰপাছত আপোনালোকে সম্পূৰ্ণ এড্ৰেছটো ফিল আপ কৰিব লাগিব প্ৰথমতে আপোনালোকে লোকেলিটিটো ফিল আপ কৰি ল'ব ঠিক আছে তাৰপাছত আপোনাৰ ভ্লেজ নেম প'ষ্ট অফিচ পুলিচ ষ্টেচন পিনক'ড এইখিনি ডিটেইলছত ফিল আপ কৰিব লাগিব প্ৰথমতে লোকেলিটিটো ফিল আপ কৰিব সেইটো ফিল আপ কৰিবই লাগিব যিহেতু তাত ষ্টাৰমাৰ্ক আছে তাৰপাছত ভিলেজ বা ৱাৰ্ড নেম বা চিটি নেমটো দিব তাৰপাছত আপোনাৰ পুলিচ প'ষ্ট অফিচ নেম পুলিচ ষ্টেচন নেম পিনক'ড এইখিনি ডিটেইলছত ফিল আপ কৰি ল'ব তাৰপাছত আপোনালোকৰ ডিষ্ট্ৰিক্ট চাব ডিভিজন এইখিনি আপোনালোকে চাৰ্কল অফিচ এইখিনি আপোনালোকে চিলেক্ট কৰিব লাগিব ঠিক আছে প্ৰথমতে ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিব তাৰপাছত আপোনালোকৰ ছাব ডিভিজন তাৰপৰা ৰেভেনিউ চাৰ্কুল যদি ৰেভেনিউ চাৰ্কুলটো শ্ব' নকৰে তেনেহ'লে আপোনালোকে ডিষ্ট্ৰিক্টখন এবাৰ বেলেগ এই চাম শ্ব' কৰা নাই দুবাৰ তিনিবাৰ তেনেকৈ ক্লিক কৰাৰ পাছত পুনৰ শ্ব' কৰিব তাৰপাছত আপোনালোকৰ এইটো ৰেচিডেণ্ট ৰুৰেল নাই আৰবান এইটো চিলেক্ট কৰি ল'ব তাৰপাছত যদি কমিউনিকেশ্যন এড্ৰেছটো যদি চে'ম হয় তেনেহ'লে ইয়েছ কৰি দিব গোটেইখিনি ফিল আপ কৰি হৈ যোৱাৰ পাছত ছেভেন নেক্সট অপশ্যনটোত ক্লিক কৰি দিব ছেভেন নেক্সট অপশ্যনটো ক্লিক কৰাৰ পাছতে আপোনালোকৰ এডুকেশ্যন স্কিল ডিটেইলছখিনি ফিল আপ কৰিব লাগিব অৰ্থাৎ কোৱালিফিকেশ্যন ডিটেইলছখিনি ফিল আপ কৰিব লাগিব হায়েষ্ট এডুকেশ্যনেল লেভেল অৰ্থাৎ আপোনালোকে লাষ্ট যিটো একজাম পাছ কৰিছে হায়েষ্ট আপোনালোক কিমানলৈকে পঢ়া সেইটো আপোনালোকৰ ইয়াত ফিলাপ কৰিবলৈ আহে যদি টেন পাছ কৰিছে টেন পাছ যদি টুৱেলভ পাছ কৰিছে টুৱেলভ পাছ যদি গ্ৰেজুৱেশ্যন কম্প্লিট কৰিছে গ্ৰেজুৱেচন চিলেক্ট কৰি ল'ব ঠিক আছে হায়েষ্ট আপোনাৰ কোৱালিফিকেশ্যন যি যদি কেইবাৰ এইবাৰ যদি টেন পাছ কৰিছে টেন পাছটো আপোনালোকে চিলেক্ট কৰি ল'ব যদি এবাৰ হাই ছেকেণ্ডেৰী পাছ কৰিছে হাই ছেকেণ্ডেৰী আপোনালোকে চিলেক্ট কৰি ল'ব যিহেতু গ্ৰেজুৱেশ্যন বা মাষ্টাৰ সেইখিনিয়েতো অলৰেডি এক্সেঞ্জ কাৰ্ডখন বনাই থৈছেই চাগৈ যদি নাই বনোৱা তেনেহ'লে আপোনালোকৰ যিটো হাইষ্ট কোৱালিফিকেশ্যন সেইটো আপোনালোকে ইয়াত চিলেক্ট কৰি ল'ব যদি আই টি আই কৰিছে আই টি আইটো আপোনালোকে চিলেক্ট কৰিব পাৰে ইয়াৰ পৰা আপোনালোকে হাইষ্ট কোৱালিফিকেশ্যনটো চিলেক্ট কৰাৰ পাছত আপোনালোকে সেই কোৱিফিকেশ্যনটোৰ গোটেই ডিটেইলছখিনি আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব মই প্ৰথমতে চিলেক্ট কৰি দেখুৱাইছোঁ ইয়াত আপোনালোকৰ গোটেইখিনি আহি গৈছে আই টি আই ডিপ্ল'মা গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট গোটেইখিনি আপোনালোকৰ আছে চিলেক্ট কৰি ল'ব পাৰে যদি আপোনালোকে টেন পাছ কৰাৰ পাছত আই টি আই পঢ়িছিলে তেনেহ'লে আপোনালোকে আই টি আইটো চিলেক্ট কৰিব ঠিক আছে যদি আপোনালোকৰ কোৱালিফিকেশ্যন চিলেক্ট কৰোঁতে বা কিবা কৰোঁতে যদি আপোনালোকৰ কিবা কনফিউজ আছে যদি কিবা সুধিবলগীয়া আছে তেন্তে কমেণ্ট কৰিব যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰিম যিহেতু মোৰ হাই কোৱালিফিকেশ্যনটো টুৱেলভ পাছ টুৱেলভ পাছ বুলি চিলেক্ট কৰি লৈছোঁ তাৰপাছত ক্লাছ টেনৰ মোৰ গোটেই ডিটেইলছখিনি ফিল আপ কৰিব লাগিব অৰ্থাৎ ক্লাছ টেনৰ মোৰ ব'ৰ্ড কি আছিলে ছাবজেক্ট কি কি আছিলে গোটেই ছটা ছাবজেক্ট মই ফিল আপ কৰিব লাগিব ইনষ্টিটিউট নেম গোটেইখিনি ডিটেইলছ মই ফিল আপ কৰিব লাগিব ইয়াত দেখিছে মই ছেবাটো চিলেক্ট কৰি লৈছোঁ তাৰপাছত ছাবজেক্ট আহিব ছাবজেক্টত আপোনালোকৰ ইয়াত আপোনালোকে টাইপ কৰি দিলে আহি যাব অপশ্যনখিনি তাৰ পৰা আপোনালোকে চিলেক্ট কৰিলেই হ'ল ইয়াত দেখিছে আপোনালোকে মই টাইপ কৰি দিম এই ডবল এছ বিলি টাইপ কৰি দিয়াৰ লগে লগে আছামিছ আহি গৈছে এই দেখিছে আপোনালোকে এইদৰে আপোনালোকে গোটেই ছাবজেক্টখিনি টাইপ কৰি ল'ব তাৰপাছত আপোনালোকৰ ইনষ্টিটিউট ইনষ্টিটিউটখনত আপোনালোকে ফিল আপ কৰিব লাগিব আপুনি কোনখন ইনষ্টিটিউটৰ পৰা পাছ কৰিছে মিডিয়ামটো আপোনাৰ কি আছিলে কৰ্চ টাইপটো কি আছিলে ৰেগুলাৰ পাৰ্ট টাইম আপোনালোকৰ ডিষ্টেঞ্চ কি আছিলে সেইটো চিলেক্ট কৰিব লাগিব ইয়াৰ অফ এডমিশ্যন অৰ্থাৎ ক্লাছ টেনত এডমিশ্যন কেতিয়া লৈছিলে আৰু ক্লাছ টেন কেতিয়া পাছ কৰিছিলে সেইখিনি আপোনালোকে দিব লাগিব ক্লাছ টেনৰ পাৰ্চেণ্টেজ কিমান আছিলে সেইখিনি দিব লাগিব আপলোড পাছ মাৰ্ক চাৰ্টিফিকেট এণ্ড আপলোড মাৰ্কশ্বিট আপোনালোকে দেখিছে চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট বেলেগ বেলেগকৈ পি ডি এফ কৰি আপলোড কৰিব লাগিব ঠিক আছে পি ডি এফ কৰি আপলোড কৰিব লাগিব আৰু বেলেগ বেলেগকৈ আপোনালোকে আপলোড কৰিব লাগিব এইদৰে আপোনালোকে ক্লাছ টেনৰ ডিটেইলছখিনি ফিল আপ কৰি ল'ব তাৰপাছত আহিব টুৱেলভৰখিনি তাৰপাছত আহিব টুৱেলভৰ ক্লাছ টুৱেলভৰ ব'ৰ্ড কি আছিলে আপোনালোকৰ ষ্ট্ৰীম কি আছিলে আৰ্টছ কমাৰ্চ ছাইন্স কোনটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছিলে তাৰপৰা ছাবজেক্ট কি কি ইনষ্টিটিউচন কি আপোনালোকৰ ক্লাছ টেনত যেনেকৈ ফিল আপ কৰিছিলে ঠিক তেনেদৰে আপোনালোকে টুৱেলভৰ গোটেই ডাটাখিনি ফিল আপ কৰিব লাগিব ইয়াত ইয়াত দেখিছে আপোনালোকে গোটেই ছাবজেক্টখিনি ফিল আপ কৰিব তাৰপৰা ইনষ্টিটিউট নেম আপোনালোকৰ মিডিয়াম কি আছিলে এডমিশ্যন ইয়েৰ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ইয়েৰটো আৰু আপোনালোকে হায়াৰ ছেকেণ্ডেৰী যেতিয়া পাছ কৰিছিলে সেই এডমিশ্যন ইয়েৰ ইয়েৰ আৰু মন্থ সেইকেইটা আপোনালোকে ফিল আপ কৰিব লাগিব ঠিক আছে গোটেই ডিটেইলছখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰি ল'ব তাৰপাছত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ডিটেইলছখিনি ফিল আপ কৰি হৈ যোৱাৰ পাছত আপোনালোকে নেক্সট কৰি দিব ভালদৰে খালী চাই ল'ব গোটেইখিনি ডাটা শুদ্ধকৈ ফিলাপ হৈছেনে নাই হয় এডমিশ্যন ইয়েৰটো ফিল আপ হৈছেনে নাই হয় শুদ্ধকে যিহেতু আপোনালোকৰ যিখন এক্সেঞ্জ কাৰ্ড আছে এক্সেঞ্জ কাৰ্ডত এই ডাটাখিনি শ্ব' হয় সেইবাবে কৈছোঁ আপোনালোকক ভালদৰে দুবাৰ তিনিবাৰ চোৱাৰ পাছতে চেভেন নেক্সট কৰিব অলৰেডি মোৰ গোটেইখিনি ফিল আপ কৰি হৈ গৈছে মই পি ডি এফখিনিও আপলোড কৰি লৈছোঁ ঠিক আছে মই এইদৰে গোটেই ডিটেইলছখিনি আপলোড কৰি লৈছোঁ পি ডি এফ আকাৰে আপলোড কৰিব লাগিব মেক্সিমাম চাইজটো আপোনালোকৰ ওৱান এম বিৰ ভিতৰতে ৰাখিব আপোনালোকে পি ডি এফৰ ছাইজটো ছেভেন নেক্সট কৰি দিয়াৰ পাছত কেতিয়াবা অলপ সময় টাইম লাগে যেতিয়া এডুকেশ্যন কোৱালিফিকেশ্যনটো ফিল আপ কৰি দি নেক্সট কৰে তেতিয়া অলপ টাইম ৱেইট কৰিব লাগে আপোনালোকে অলপ টাইম ৱেইট কৰি দিব তাৰপাছত আপোনালোকৰ আহিব এমপ্লয়মেণ্ট কেৰিয়াৰ ডিটেইলছ সেইখিনি আপোনালোকৰ আহিব যদি ফ্ৰেছাৰ্চ হয় ফ্ৰেছাৰ্ছটো ৰাখিব যদি কিবা এক্সপেৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চ অপশ্যনটোত ক্লিক কৰি আপোনালোকে অৰ্গেনাইজেচন নেম কি পোষ্টত আছিলে সেইখিনি ডিটেইলছত ফিল আপ কৰিব লাগিব ঠিক আছে যদি ফ্ৰেছাৰ্চ হয় ফ্ৰেছাৰ্ছটো চিলেক্ট কৰি ৰাখিব লেংগুৱেজ ননত আপোনালোকে ফিল আপ কৰিব লাগিব কি কি লেংগুৱেজ আপুনি জানে মই আছামিছটো ফিল আপ কৰি লৈছোঁ এইদৰে আপোনালোকে কৰি ল'ব এইদৰে গোটেই ডিটেইলছখিনি আৰু যদি আপোনালোকে হিন্দী ইংলিছ সেইখিনি এড কৰিব খোজে এড কৰি ল'ব পাৰে তাৰপাছত এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড অফিচ অৰ্থাৎ আপোনালোকৰ এক্সেঞ্জৰ অফিচ কোনটো হয় সেইটো আপোনালোকৰ ইয়াত চিলেক্ট কৰিব লাগিব দেৰিছে ডিষ্ট্ৰিক্ট এম্প্লয়মেণ্ট এক্সচেঞ্জ যোৰহাট আহি গৈছে মই চিলেক্ট কৰি লৈছোঁ চিলেক্ট কৰাৰ পাছত নেক্সট কৰিম তাৰপাছত আপলোড কৰিব লাগিব মোৰ ডকুমেণ্টখিনি প্ৰুফ অফ ৰেচিডেণ্ট অৰ্থাৎ স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ হিচাপে মই ভোটাৰ কাৰ্ডটো আপলোড কৰিম ভোটাৰ কাৰ্ডটো চিলেক্ট কৰি লৈছোঁ আপোনালোকৰ যদি নিজৰ ভোটাৰ কাৰ্ড নাই পেৰেণ্টছৰ আপোনালোকে আপলোড কৰিব পাৰে তাৰপাছত এইজ প্ৰুফত আপোনালোকে স্কুল চাৰ্টিফিকেট হওক বাৰ্থ চাৰ্টিফিকেট বা মেট্ৰিকৰ এডমিট এইখিনি আপলোড কৰিব পাৰিব কপি অফ কাষ্ট চাৰ্টিফিকেট বহুতে সোধে যে জেনেৰেল হয় কিন্তু মোৰ কাষ্ট চাৰ্টিফিকেট আপলোড কৰিবলৈ আহিছে আপোনালোকে যিহেতু ই ডব্লিউ এছ অপশ্যনটো ইছ দিছিলে সেইবাবে আপোনালোকে ইয়াত ই ডব্লিউ এছখন আপলোড কৰিব লাগিব ঠিক আছে প্ৰথমতে বাৰ্থ চাৰ্টিফিকেট স্কুল চাৰ্টিফিকেট এছ এছ এল চি এডমিট এইখিনিৰ ভিতৰত আপোনালোকে আপলোড কৰিব লাগিব পি ডি এফ আকে আপলোড কৰিব লাগিব কপি অফ কাষ্ট চাৰ্টিফিকেটত আপোনালোকে দেখিছে কা কপি অফ কাষ্ট চাৰ্টিফিকেট যদি অ' বি চি এছ চি হয় কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব যদি এছ চি এছ ই ষ্টুডেণ্ট হয় তেনেহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব যি ই ডব্লিউ এছ আছে ই ডব্লিউ এছটো চিলেক্ট কৰি আপোনালোকে ই ডব্লিউ এছটো আপলোড কৰিব লাগিব ফটো আৰু চিগনেচাৰ আপোনালোকে আপলোড কৰিব লাগিব বাকীখিনি আপোনালোকে আপলোড নকৰিলেও হ'ব ইয়াত দেখিছে আপোনালোকে যদি ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে ৱৰ্ক এক্সপিৰিয়েঞ্চৰ আপোনাৰ ডকুমেণ্টখিনি আপলোড কৰি দিব তাৰপাছত আপোনালোকে ফটো আৰু চিগনেচাৰ আপলোড কৰিব লাগিব চাইজটো আপোনালোকে ফিফটি কে বিৰ ভিতৰতে ৰাখিব গোটেই ডকুমেণ্টখিনি আপলোড কৰি হোৱাৰ পাছত আপোনালোকে ছেভেন নেক্সট কৰি দিব ঠিক আছে গোটেইখিনি আপলোড কৰি হৈ যোৱাৰ পাছত আপোনালোকে ছেভেন নেক্সট অপচনটোত ক্লিক কৰিব ছেভেন নেক্সট অপশ্যনটো ক্লিক কৰাৰ পাছতে এপ্লিকেশ্যন প্ৰিভিউ সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ প্ৰিভিউ কৰিবলৈ আহিব এইদৰে দেখিছে সম্পূৰ্ণ এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে প্ৰিভিউ কৰি ল'ব যদি কিবা ভুলে আছে তলত এডিটৰ অপশ্যন পাব এডিট অপশ্যনটো ক্লিক কৰি আপোনালোকে এডিট কৰি ল'ব পাৰিব যদি সকলো ঠিকে আছে মেক পে'মেণ্ট অপশ্যনটো ক্লিক কৰি দিব দহ টকা আপোনালোকে পে'মেণ্ট কৰিব লাগিব পে' নাৰ অপশ্যনটোত ক্লিক কৰিব তাৰপাছত আপোনালোকৰ পে'মেণ্টৰ গোটেইখিনি মেথড আপোনালোকৰ শ্ব' কৰিব কিদৰে পে'মেণ্ট কৰিব মই দেখুৱাই দিছোঁ আপোনালোকক মাত্ৰ দহ টকা এটা আপোনালোকে পে'মেণ্ট কৰিব লাগিব আপোনালোকে গুগল পে' হওক কাৰ্ড হওক গোটেইখিনি আপোনালোকে ইউজ কৰিব পাৰিব পেনা অপশ্যনটো ক্লিক কৰাৰ পাছতে আপোনালোকৰ পে'মেণ্ট গেটৱেৰ অপশ্যনখিনি আপোনালোকৰ ইয়াত শ্ব' শ্ব' কৰিব ইয়াত অলপ সময় ৱেইট কৰি দিব আপোনালোকে তাৰপাছত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ ইয়াত গোটেইখিনি আহি গৈছে তাৰপাছত আপোনালোকে ইয়াত পে'মেণ্ট গেটৱে যিটো অপশ্যন আছে পে'মেণ্ট মোডটো পে'মেণ্ট গে'টৱেটো চিলেক্ট কৰিব তাৰপিছত বেংকটো আপোনালোকে যিকোনো বেংক চিলেক্ট কৰিব পাৰে ঠিক আছে

পে' থ্ৰ' কিউ আৰ পে' থ্ৰ' কিউ আৰটো মই চিলেক্ট কৰি লৈছোঁ তাৰপাছত কিউ আৰ অপশ্যনটো যেতিয়া মই ক্লিক কৰিম মোৰ স্ক্ৰীণত কিউ আৰ এটা জেনেৰেট হৈ যাব এই কিউ আৰটো স্কেন কৰি পে' কৰি দিলেই মোৰ পে'মেণ্টটো ছাকচেছ হৈ যাব ঠিক আছে এইদৰে আপোনালোকে অতি সহজতে গুগল পে' ফোনপে' ইউজ কৰি পে'মেণ্ট কৰিব পাৰিব যদি নাই আপোনালোকে কাৰ্ডেও ইউজ কৰিব পাৰে বা আপোনালোকে ইউ পি আইও ইউজ কৰিব পাৰিব পে'মেণ্টটো কৰি দিয়াৰ লগে লগে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন জেনেৰেট হৈ যাব যদি কেনেকুৱা পে'মেণ্ট ফেল হৈ গৈছে বা আপোনালোকে ভেৰিফাই আহিছে তেওঁলোকে ডেছক্ৰিপশ্যনত দিয়া ভিডিঅ'টো চাই ল'ব সেইদৰে আপোনালোকে পে'মেণ্টটো ভেৰিফাই কৰিব পাৰিব গোটেইখিনি ডিটেইলছত বুজাই দি ৰখা হৈছে ঠিক আছে পে'মেণ্টটো কৰি দিয়াৰ লগে লগে অলপ সময় ল'ডিং হ'ব ল'ডিং হোৱাৰ লগে লগে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন এইদৰে শ্ব' কৰিব দেখিছে ডাউনলোড হৈ গৈছে মোৰ ই পি ডি এফটো এইদৰে আপোনালোকে অতি সহজতে নতুনকৈ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড বনাই ল'ব পাৰিব যিসকলে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে যদি আছাম পুলিচ হওক এ ডি এ হওক তেনেকুৱা ধৰণৰ আছাম গভমেণ্টৰ এক্সামসমূহ দিম বুলি ভাবিছে তেনেহ'লে যিমান পাৰে সোনকালে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন বনাই লওক তেতিয়াহে আপোনালোকে যিকোনো চৰকাৰী চাকৰিৰ বাবে আবেদন কৰিব পাৰিব যদি অনলাইন কৰোঁতে কিবা অসুবিধা পায় তেন্তে কমেণ্ট কৰি জনাব যিমান পাৰে সহায় কৰিবলৈ চেষ্টা কৰিম যদি পে'মেণ্ট ফেইল হৈছে আগত ভিডিঅ' বনাই দি ৰখা হৈছে তেনেহ'লে আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব পাৰে যদি কিবা জানিব বা সুধিবলগীয়া আছে তেনেহ'লে মেইলো কৰিব পাৰে আপোনালোকক মেইল আদি মোৰ দিয়া হৈছে আপোনালোকে মেইল কৰি আপোনালোকৰ মোবাইল নম্বৰটো চেণ্ড কৰি দিব মই আপোনালোকৰ লগত যোগাযোগ কৰিম ধন্যবাদ আজি ভিডিঅ'টো ইমেইল আছিল ভিডিঅ'টো চাই যদি অলপ হ'লেও উপকৃত হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ